কংগ্ৰেছৰ পৰা পুনে পুনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈ গৈ শ্ৰীহৰিকোটাত ইছৰোৰ কাৰ্যালয়ত উপস্থিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজ্ঞানীসকলক উৎসাহিত কৰাৰ লগতে উৎসাহিত কৰে তাত থকা মহিলা বিজ্ঞানীসকলক এই প্ৰতিবেদন আগ্ৰহাম ষ্টুডিঅ'ত মই পাপৰি আৰু আৰম্ভ কৰিবলৈ লৈছোঁ এই বিশেষ প্ৰতিবেদন নিৰ্মাণ সে প্ৰলয় তক পুৰি সৃষ্টি কা আধাৰ नारी शक्ति ही है महिला বিজ্ঞানী সকলক উৎসাহিত কৰাৰ লগতে প্ৰধানমন্ত্ৰী গৰাকীয়ে নারী শক্তিৰ কথা আজি জনায় তেওঁ কয় যে নারী শক্তিৰ কথা তেওঁ কয় তেওঁ ইছৰোৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ লগে লগে তেওঁ কয় যে তেওঁ প্ৰধানমন্ত্ৰী গৰাকীৰ মুখায়ব বা প্ৰধানমন্ত্ৰী গৰাকীক দেখিলে বুজিব পাৰি যে তেওঁ কিমান উৎসাহিত আৰু কিমান তেওঁ গৌৰৱান্বিত তেওঁ কয় যে এই জয় দেশৰ নহয় এই জয় বিশ্বৰ জয় চন্দ্ৰযান তিনিৰ সফলতাৰে অৱতৰণ কৰাৰ যি জয় যি বিজয় সেয়া আচলতে দেশৰ নহয় সেয়া সমগ্ৰ বিশ্বৰ বাবে সাফল্যৰ কথা গতিকে সাফল্যৰ হাঁহি মুখত লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি ইছৰোৰ কাৰ্যালয়ত উপস্থিত হয় তেওঁ প্ৰত্যেকগৰাকী বিজ্ঞানীকে তেওঁ উৎসাহিত কৰে তেওঁৰ ভাষণে তেওঁৰ কথাই উৎফুল্লিত কৰে সকলোকে তেওঁ অভিবাদন জ্ঞাপন কৰে সকলোৰে সৈতে তেওঁ কথা পাতে আৰু লগতে তেওঁ বিশেষভাৱে যিসকল মহিলা বিজ্ঞানী তেওঁলোকক তেওঁ চেলুট দিয়ে ইছৰোৰ প্ৰত্যেকগৰাকী বিজ্ঞানীক চেলুট দিয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু বিশেষভাৱে প্ৰশংসাৰে উপচাই পেলায় ইছৰোৰ মহিলা বিজ্ঞানীসকলক নাৰী শক্তিৰ বন্দনাৰে প্ৰধানমন্ত্ৰী মোদীৰ মুখত সৃষ্টি স্থিতি আৰু বিনাশৰ কথা প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্মাণৰ পৰা প্ৰলয়লৈ সৃষ্টিৰ আধাৰ নাৰী শক্তি বুলি উল্লেখ কৰে বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টিৰ আধাৰেই হৈছে নাৰী শক্তি প্ৰধানমন্ত্ৰীগৰাকীৰ ভাষ্যৰ কিছু অংশ আমি শুনাম আৰু লগতে আমি এই কথাও জনাম যে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইছৰোৰ মহিলা বিজ্ঞানীসকলক বিশেষভাৱে প্ৰশংসা কৰাৰ পিছতে এতিয়া মহিলা বিজ্ঞানীসকল যথেষ্ট উৎফুল্লিত হৈ পৰিছে তেওঁলোকে তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰিছে তেওঁলোকেও তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰিছে তেওঁলোকে যথেষ্ট উৎফুল্লিত সেই কথা তেওঁলোকে উল্লেখ কৰিছে আৰু আমিও এইখিনিতে জনাব বিচাৰিম যে আমাৰো ছগৰাকীকৈ বিজ্ঞানী যিহেতু এই চন্দ্ৰযান থ্ৰীৰ বা চন্দ্ৰযান তিনিৰ ক্ষেত্ৰত তেওঁলোকো জড়িত হৈ আছিলে এই সাফল্যৰ আঁৰত তেওঁলোকো আছে তাৰ ভিতৰত আন এগৰাকী হৈছে নিধি শৰ্মা তেওঁৰো বক্তব্য আছে আমি আগবঢ়াবলৈ চেষ্টা কৰিম কিন্তু এইখিনি আমি পুনৰ কৈছোঁ যেতিয়া প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হৈছিলগৈ তেওঁ যিহেতু গ্ৰীচত আছিল এথেন্সত আছিল তেওঁ সেইদিনাখনো 23 আগষ্টৰ দিনাখনো যেতিয়া তেওঁ যি অনুষ্ঠানত আছিলে সেই সময়ছোৱাত ব্ৰিক্সৰ যি অনুষ্ঠানত আছিলে তাৰ পৰা তেওঁ লাইভ ষ্ট্ৰিমিং তেওঁ চাইছিল আৰু সেই সময়ছোৱাতে তেওঁৰ মুখত সেই হাঁহি বিৰিঙি উঠিছিল আৰু তাৰপিছতে সেই একেটা অনুভৱেৰে তেওঁ আজি ইছৰোৰ কাৰ্যালয়ত উপস্থিত হয় আৰু সেই একে অনুভৱেৰে তেওঁ প্ৰশংসা কৰে সকলোকে আৰু তেওঁ বিশেষভাৱে আমি অন্য এক প্ৰতিবেদন আকাৰত আপোনালোকক বুজাইছোঁ বা দেখুৱাইছোঁ যে তেওঁ ক'ত ক'ত তেওঁ শিৱ শক্তি নাম দিছে সেয়া আমি ইতিমধ্যে কৈছোঁৱে বা তিৰংগা নাম দিছে সেয়াও আমি ইতিমধ্যে সবিস্তাৰে আমাৰ সতীৰ্থই জনাইছে কিন্তু এই বিশেষ প্ৰতিবেদনত ক'বলৈ ওলাইছোঁ কেৱল এইখিনি কথা যে প্ৰধানমন্ত্ৰীগৰাকীয়ে নাৰী শক্তিৰ বিজয়ৰ কথা উল্লেখ কৰিছে নাৰী শক্তিৰ কথা উল্লেখ কৰিছে তেওঁ সৃষ্টি স্থিতিৰ কথা তেওঁ উল্লেখ কৰিছে আৰু তেওঁ উৎসাহিত কৰিছে প্ৰত্যেকগৰাকী নাৰীক প্ৰত্যেকগৰাকী তেওঁৰ ভাষণেৰে আচলতে উদ্বিগ্ন হৈ পৰিছে প্ৰত্যেকগৰাকী নাৰীক তেওঁ আচলতে উৎসাহিত কৰিছে তেওঁ এটা কথা উল্লেখ কৰিছে যে এই জয়ৰ দ্বাৰা বা এই যি সাফল্য এই সাফল্যত যুৱ প্ৰজন্ম জাগ্ৰত হ'ব এই কথাখিনি তেওঁ উল্লেখ কৰিছে আৰু লগতে যিহেতু আমি পুনৰ কৈছোঁ যে কেইবাগৰাকীও মহিলা বিজ্ঞানী এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ সৈতে জড়িত হৈ আছিল আমি দেখিছিলোঁ আমি চন্দ্ৰযান দুইৰ যি সময়ত উৎক্ষেপণ কৰা হৈছিলে সেই সময়ছোৱাতো আমি দেখিবলৈ পাইছিলোঁ যে কেইবাগৰাকীও মহিলা বিজ্ঞানী আছে আৰু তেওঁলোকে খুব সুন্দৰভাৱেৰে তেওঁলোকে এই গোটেই কাৰ্যখিনিৰ সৈতে তেওঁলোক জড়িত হৈ থাকে কাৰ্যক্ৰমণিকাৰ সৈতে তেওঁলোক জড়িত হৈ থাকে গতিকে তেওঁলোকক দেখি সঁচাকৈ প্ৰত্যেকগৰাকী মহিলাৰ মনত একেটা কথাই আচলতে মনলৈ ভাৱ আহে যে সঁচাকৈ আমি নাৰী হিচাপে আমি আচলতে সঁচাকৈ গৌৰৱান্বিত প্ৰত্যেকগৰাকী নাৰী আজি গৌৰৱান্বিত প্ৰত্যেকগৰাকী মহিলা বিজ্ঞানীক লৈ বুলিয়েই নহয় গোটেই পৰিসৰত যিমান যেনেকুৱা ধৰণৰ আচলতে বিভাগ আছে প্ৰত্যেকতে মহিলাসকলে নিজৰ কাম সুচাৰুৰূপে কৰি গৈছে কিন্তু বিশেষভাৱে যিহেতু আমি চন্দ্ৰযান তিনিৰ কথা কৈ আছোঁ গতিকে চন্দ্ৰযান তিনিৰ এই যি সফল যাত্ৰা এই যি সফল অৱতৰণ ইয়াৰ আঁৰত থকা মহিলা বিজ্ঞানীসকলক প্ৰশংসাৰে উপচাই পেলাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু সঁচাকৈ নাৰী শক্তিৰ কথা যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আমি কিছু ভাষ্য আমি আগবঢ়াই ল'ম আৰু ইয়াৰে সৈতে এই প্ৰতিবেদনৰ পৰা মই পাপৰিয়ে বিদায় লৈছোঁ নমস্কাৰ আমাৰ ইয়াত কহা গয়া হে সৃষ্টি স্থিতি বিনাশানাম শক্তি ভূতে সনাতনী অৰ্থাৎ
নির্মাণ সে প্রলয় তক পুরি সৃষ্টি কা আধার নারী শক্তি হি হ্যায়। আপ সবনে দেখা হ্যায় চন্দ্রযান থ্রি মে দেশ নে হামারি মহিলা বৈজ্ঞানিকোঁ নে দেশ কি নারী শক্তি নে কিতনি বড়ি ভূমিকা নিভাই হ্যায়। চন্দ্রমা কা শিব শক্তি পয়েন্ট সদিয়ো তক ভারত কে ইস বৈজ্ঞানিক আর দার্শনিক চিন্তন কা সাক্ষী বনেগা।